আমাৰ চোতালত সুখ উমলিব আই। আইৰ সমান হবকোন, নদীৰ সমান ববকোন। আই, তোৰ কোলাৰ পৰা নামি আঙুলিত ধৰি আৰম্ভ কৰিছিলো খোজ, এক অন্তহীন যাত্ৰাৰ আখৰা। মই বহু দূৰ বাট বুলিলো। তোৰ শৰীৰত কঁপনি উঠোতে ধৰিব খুজিছিলি মোৰ দুহাত, মই আগবঢ়াই দিব নোৱাৰিলো। মোৰ ভালৰ বাবে প্ৰতিদিনে চাপিছিলি ভগৱানৰ কাষ, মোৰ সুখৰ বাবে তোৰ জীৱনত কেৱল কাম কাম আৰু কাম। মই তোৰ বাবে কি কৰিছো আই? কেৱল নাই নাই আৰু নাই। তোৰ দেহৰ অমৃত পান কৰা বাবে দিব পাৰিছো মই মোৰ চিনাকি, চিঞৰি চিঞৰি কব পাৰিছো মই যুঁজিব পাৰো, জিকিব পাৰো। বছৰৰ পাছত বছৰ গৈছে, মই কথাৰ পাছত কথা দি আছো। আমাৰ চোতালত জোনাক উমলিব, মই তোৰ বাবে লৈ আনিম সুখৰ এখন আকাশ। দিনে নিশাই তাঁতৰ পাতত বহ, মোক পিন্ধাবলৈ ৰঙা নীলা চোলা, মোক হহুৱাবৰ বাবে তেজবোৰ পানী কৰিছ। মই তোৰ মুখত কেতিয়া গুজি দিব পাৰিম এমুকুৰা হাঁহি? কেতিয়া চিঞৰি চিঞৰি কব পাৰিম আমাৰ আৰু দুখ নাই আই? তই টিপচাকিৰ পোহৰত সপোন উমলাইছ, জুই ফুকি ফুকি চৌকাত ভৱিষ্যত ৰান্ধিছ। তোৰ লৰা হোৱাৰ বাবে গৌৰৱ কৰোৱাই। মোক পোহৰ দেখুওৱা মানুহ তই আৰু পিতাই। তয়ো বিশ্বৰ এগৰাকী শ্ৰেষ্ঠতম মাতৃ। পোখালি তিনিটাকৈ সুস্থ নিপুতল পু আমাক গঢ়িবৰ বাবে আৰম্ভ কৰিলি এক বিৰামহীন যুঁজ। কামৰ পাছত কাম ময়ো কৰিছো, একাকাৰ কৰিছো দিন ৰাতি। তোৰ কথা ভাবিয়েই ওপৰলৈ উঠিছো, পিছলৈ গৈছে দুভৰি। তথাপি মই হাৰ মনা নাই, মোৰ কপালত তোৰ আশীৰ্বাদৰ হাত। মানিক বিচাৰি পাম আই, অলপ দিন বাদচা, আমি হাঁহিব পাৰিম। আমাৰ চোতালত সুখ উমলিব আই, দুখ আঁতৰিব বেছি দিন নাই।